নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকৰ বাবে এটা সৰু মৰু কাহিনী লৈ আহিছোঁ। কাহিনীটো হ'লগৈ যে আমি যেতিয়া কাৰোবাৰ মানুহৰ লগত আধা ঘণ্টা বা এক ঘণ্টা সেই মানুহজনৰ বিহেভিয়াৰ চাই আমি মনে মনে কিবা অজীৱ ভাবি থাকোঁ। সেই ভাৱনাটো আমাৰ কেতিয়াবা সঠিক হয়, কেতিয়াবা ভুল হয়, সেইটো আমি কেতিয়া গম পাম? যেতিয়া আমি সেই বিহেভিয়াৰৰ বিষয়ে তেওঁৰ ওপৰত ইনভেষ্টিগেশ্যন কৰিম, মই একো কোৱা নাই, বেলেগ ধৰণৰ ইনভেষ্টিগেশ্যন মানে তেওঁক সোধাৰ কথাটো মই কৈছোঁ। তেওঁক যদি সুধো কিবা তেওঁ লগৰীয়া তেওঁৰ ভ্ৰমণত সুধিলে কেতিয়া গম পাম? যি কি নহওক, প্ৰথম কিন্তু আমি বেয়া এটাই ভাৱটো বেছি ওলাই লওঁ, ঠিক আছে, মানুহজন বেছি খঙালে, ভাল দেই, ভাল নহয় মানুহজন, এইবোৰ বেয়া অভিভাৱ মানে বহুত আছে পৃথিৱীত, ভগৱানে জন্ম দিছে বহুত ধৰণৰ মানুহ আছে, কেতিয়া কেনেদৰে গম পায়, হয় নহয়? যি হওক, মই এনেদৰে এটা সৰু মোৰ এটা কাহিনী আজি আপোনালোকৰ মাজত লৈ আহিলোঁ। নাজানো আপোনালোকৰ ভাল লাগিব নে বেয়া লাগিব, মোৰ ভাল লাগিছে, বহুত ভাল লাগিছে। সেই গতিকে মই আজি সেই কাহিনী আপোনালোকৰ ওচৰত লৈ আহিছোঁ। হ'ব পাৰে আপোনালোকে শুনিছেও, কাৰণ আমাৰ ছাৰে কোৱা কাহিনী, আৰু যথেষ্ট ইয়াৰ পৰা আমি শিকিব পাৰোঁ। বিহেভিয়াৰ চাই কিনে বা যেনেকুৱা এটা কথা আছে নহয় যে সকলো জিলিকি থকা বস্তু শুন নহয়, তেনেদৰে মই কথাটো কৰোঁ। যি কি নহওক, আমি আহোঁ আৰু আমাৰ মেইন বাক্যলৈ। হৈ গ'ল কিছুমান দিন, মইতো আপোনালোকে ক'ব নোৱাৰোঁ যে এইটো সঁচা গল্প হয় নে সঁচা কাহিনী হয়। যি হওক, আপোনালোকে সঁচা কাহিনী বুলি ক'ব পাৰে। ট্ৰেইনত এটা ফেমিলি আহি আছিলে, মা দেউতা আৰু ল'ৰা। সিহঁতে যিটো ছিটত বহিছে তাৰ ঠিক অপ'জিট ছাইডে এহাল দম্পতি বহি আছে, মানে হাজবেণ্ড আৰু ৱাইফ। কথাটো হ'ল কি, যেতিয়া ট্ৰেইন আৰম্ভ মানে ষ্টাৰ্ট হৈছে, যেতিয়া ট্ৰেইন গৈ আছে, বিভিন্ন ধৰণৰ গছ চাই পায়, আয়ো ইমান ধুনীয়া গছ, আগত দেখাই নাছিলোঁ। চব ল'ৰাটো সৰু সৰু ল'ৰা নহয়, 19-20 বছৰীয়া ল'ৰা, গম পাইছে আৰু তেওঁৰ জ্ঞান কিমান থাকিব লাগে। আকৌ টাৱাৰ চাই পায়, আয়ো ইমান চাই টাৱাৰ, সেইটো কি হয়, সেইটো চাই কিনে যিটো বিহেভিয়াৰ চাই অলপ বেলেগ টাইপৰ কথা। ইমান ডাঙৰ ল'ৰাটো গছ চাই কিনে ইমান চি উঠিছে, টাৱাৰ চাই কিনে ইমান চি উঠিছে, সৰু ল'ৰা ছোৱালী তেনেকুৱা কৰে, মনত এটা মানে সংযোজন হ'ব। আমাৰ কথা আছে নহয়, চব মানুহ একেই নহয়, মানুহজন থাকিব নোৱাৰি মানে ল'ৰাজনৰ আপোনাৰ ল'ৰাটোক যত্নত দেখুৱা নাই নেকি, আপোনাৰ ল'ৰাজন বোলে এনেকুৱা মানে অলপ বেলেগ ধৰণে বিহেভিয়াৰ কৰি আছে, সৰু ল'ৰা গছ চাই কিনে টাৱাৰ চাই কিনে কথা শুনি আছে। তাৰপিছত দেউতাজনে উত্তৰ দিলে, কি উত্তৰ দিলে জানেনে, ডক্তৰ দেখাই আহিছোঁ নহয়, ল'ৰাটো সৰুৰে পৰা বোলে জন্মৰ পৰাই বোলে আন্ধা আছিলে, চকুৰে চায়ে পোৱা নাছিলে একো, কালিকে তাৰ অপাৰেশ্যন হ'ল, আজি তাক লৈ আহিছোঁ, অহাৰ আধা ঘণ্টা আগত তাৰ চকুৰ মানে যিটো আপোনাৰ বেণ্ডেজ থাকে, বেণ্ডেজ খুলি কিনে ট্ৰেইনত উঠি আহিছোঁ। জীৱনত সি প্ৰথম মানে গছ চাইছে, ডাৱৰ চাইছে, সেইটো উৎফুল্ল হৈ উঠিবই। সেই কথা শুনি মানে সেই দম্পতীহাল একদম নিস্তব্ধ, একদম নিস্তব্ধ। মানে যদি সেই মানুহজন যদি দেউতাজনক নুসুধিলেহেঁতেন কি হ'ল আপোনাৰ ল'ৰাৰ, মানে এনেকুৱা কেলে কৰিছে, তেতিয়াহ'লে মানুহজন ভাবিলেহেঁতেন পগলা এটাক লগ পাইছিলোঁ ট্ৰেইনত, কি আবি জাবি কথা বকি আছিলে আৰু তেনেদৰে। মানে সেইটোৱে আপোনালোকক কৈছোঁ, যোনে যোনে মোৰ ভিডিঅ' চাব কমেণ্ট কৰিব পাৰে, চিম্পল এটা ভিডিঅ' বনাইছোঁ, চাওঁ আৰু ভৱিষ্যতে যদি আপোনালোকৰ কাৰণে ভাল কিবা কিবি আনিব পাৰোঁ। মই আপোনালোকক শেষত এইটোৱে ক'ম, যেনেকুৱা মনত কিবা কথা উঠিলে সন্মুখত থকা ব্যক্তিজনক সুধিয়ে ল'ব, মনত ভৰাই নথ'ব, এনেনো ইমান টেনশ্যন আৰু এইটো কপালত,
এইটো ব্ৰেইনত আৰু কিনো বেলেগৰ টেনশ্যন লৈ ল'ব পাৰিলোঁ হয় ন, সেইটোৱে আৰু। মই সুধি দিওঁ যিমান ডাঙৰ মানুহ হ'লেও, আৰু ট্ৰেইনত আহিলে দুইদিন মানে সুধিব পৰা যায়, একো আপত্তি নাই। ঠিক আছে, হ'ব দিয়ক, আজি এইটো কাহিনী কেনেকুৱা লাগিছে ক'ব আৰু। যদি ভাল লাগে লাইক এটা দি দিব। ধন্যবাদ সকলোকে, জয় আই অসম।